ট্ৰেণ্ডিবুলছন ডালাছিছ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এটা অকণমান বেলেগ ধৰণৰ ভিডিঅ' আজি আপোনালোকৰ মাজলৈকে আগবঢ়াইছোঁ। বহুকেইজন পলিচি হোল্ডাৰ যিবোৰে LICত ইনভেষ্ট কৰে, তেখেতসকলে মোক প্ৰশ্ন কৰি আছে যে LICত সঁচাকৈ পইচা ৰিটাৰ্ণ নাপাব নেকি। LICত ৰিটাৰ্ণ মানে হ'ল তেখেতসকলে যিটো ইঞ্চুৰেঞ্চ কৰিছে আৰু ইঞ্চুৰেঞ্চ যেতিয়া মেচিউৰ্ড হ'ব তেতিয়া তেখেতসকলে পইচা ৰিটাৰ্ণ পোৱাৰ এটা ভয় পাইছে। আৰু ইয়াৰ মেইন কাৰণটো হ'ল তেখেতসকলে হয়তো নিউজ চেনেল চাইছে, হিন্দী নিউজ চেনেলে হওক, আছামিজ নিউজ চেনেলে হওক, আৰু তাত বহুতে হয়তো ভয় লগাই দিছে যে LICত যিসকলে পলিচি হোল্ডাৰ আছে তেখেতসকলে ইঞ্চুৰেঞ্চ খুলিছে। মই কিন্তু আপোনালোকক LICত ইনভেষ্ট কৰাৰ কথা কোৱা নাই, মই ষ্টক মাৰ্কেটৰ কথা এতিয়ালৈকে আপোনালোকক কোৱা নাই। আপোনালোকক এতিয়া কৈ আছোঁ পলিচি হোল্ডাৰ মানে যিবোৰে ইঞ্চুৰেঞ্চ লাইফ ইঞ্চুৰেঞ্চ কৰিছে LICত তেখেতসকলৰ কথা কৈছোঁ। তেখেতসকলে পইচা নাপাব নেকি বুলি কৰা প্ৰশ্নত মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে যে LICত যদি আপুনি পইচা থৈছে, আপোনাৰ পইচা ছেভ হয়, আপোনাৰ পইচা কোনেও নিব নোৱাৰে। আপোনাক LIC মেচিউৰ্ড হোৱাৰ পিছত পইচা দিবই। LICৰ নিচিনা এটা গভমেণ্ট কোম্পানী, যিটো কোম্পানী ইমান বছৰ ইণ্ডিয়াত আছে আৰু ইমান বছৰে মানুহৰ সেৱা আগবঢ়াই আছে, এই কোম্পানীটোৱে আপোনাৰ ট্ৰাষ্ট কেতিয়াও মই ভাবোঁ ভাঙিবলৈ নিদিয়ে। আৰু আপুনি যদি LICত পইচা থৈছে নিশ্চয় আপুনি পইচা পাব। এতিয়া কথাটো হ'ল যে আদানি গ্ৰুপত LIC ইনভেষ্ট কিমান কৰিছে আৰু কিয় কৰিছে। যিটো আমি ইণ্টাৰনেটত ৰেকৰ্ড পাইছোঁ তাৰ মতে LICয়ে আদানি গ্ৰুপত 35,000 crore ইনভেষ্ট কৰিছে আৰু LIC কোৱা মতে সেই ভেলুটো এতিয়া 56 crore হৈছে। কিন্তু প্ৰশ্ন হ'ল যে এই 56 crore এতিয়া LIC আদানি গ্ৰুপৰ শ্বেয়াৰ বিক্ৰী কৰিব নেকি। এইখিনিতে এইটো উত্তৰ দিবলৈকে যোৱাৰ আগতে মই আপোনালোকক এটা প্ৰশ্ন কৰিব ওলাইছোঁ যে আপোনালোকে যিসকলে LICত ইঞ্চুৰেঞ্চ খুলি থৈছিল 10 years, 5 years, 15 years, 20 yearsৰ কাৰণে, আপোনালোক সকলোৱে কি এতিয়া মেচিউৰ্ড নহওঁতেই LICৰ পৰা পইচা উলিয়াব বিচাৰিছে নেকি বা উলিয়াব নেকি। এনচাৰত মই ক'ব বিচাৰোঁ যে আপোনালোকে হয়তো LICত যিসকলে 10 years, 5 years বা 15 years বা 20 yearsৰ কাৰণে থৈছিল নিশ্চয় এতিয়া পইচা নুলিয়ায়। আৰু আপোনালোকে ভয় খাইছে যে 15 years বা 10 yearsৰ পিছত আপোনালোকে মেচিউৰ্ড হোৱা টাইমত পইচাটো পাবনে নাপায়। এতিয়া কথাটো হ'ল যে আদানি গ্ৰুপৰ যিটো এতিয়া পেনিক চিটুৱেশ্যন হৈ আছে, যদি আদানি সঁচাকৈ ফ্ৰড কৰিছে তেতিয়া বেলেগ কথা, আৰু যদি ফ্ৰড কৰিছেও যে আদানি গ্ৰুপ এতিয়া ধ্বংস হৈ যাব নেকি আপোনালোকে যদি জানে আমাক জনাব। আদানি গ্ৰুপৰ যিবোৰ কোম্পানী, আদানি গ্ৰুপৰ যিবোৰ বিজনেছ সেইবোৰ বন্ধ হৈ যাব নেকি, নে আদানি গ্ৰুপৰ শ্বেয়াৰৰ প্ৰাইচ 0 হৈ যাব। যদি 0 হয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব। আৰু যদি 0 নহয় আৰু কেইবছৰমান পিছত হ'লেও যদি আদানি গ্ৰুপ আকৌ আগৰ নিচিনা নহ'লেও আদানি গ্ৰুপৰ আজি যিটো শ্বেয়াৰ প্ৰাইচ আছে তাত সমানো যদি হয় বা তাতকৈ অকণমান বেছিও হয়, তেতিয়াহ'লেও কিন্তু LIC যিবোৰ ইনভেষ্ট কৰিছে, আজিও যদি LIC ইনভেষ্ট কৰিছে, তথাপিতো LICৰ সেই শ্বেয়াৰ 10 years বা 15 years পিছত যেতিয়া LIC চেল কৰিব, হয়তো তেখেতসকলে যিটো ইনভেষ্ট কৰিছিল তাতকৈ বহুত বেছি ৰিটাৰ্ণো পাব পাৰে। গতিকে যিহেতু LICয়ে আজিয়েই গোটেই শ্বেয়াৰ আদানি চেল কৰি নিদিয়ে আৰু LIC নিশ্চয় এতিয়া আদানি শ্বেয়াৰ লছত বিক্ৰী নকৰে, আৰু কৰিলেও তেখেতসকলে কৈছে যে এতিয়াও 56 crore আছে 35 crore ইনভেষ্টমেণ্টৰ। গতিকে অলমষ্ট ডাবল নহ'লেও তাতকৈ অকণমান কম ভেলু হৈ আছে। গতিকে আপোনালোকে হয়তো এতিয়া গম পাইছে যে LICত আপোনাৰ পইচা ছেভ। আন এটা কথা যদি কওঁ, LIC যিহেতু এটা গভমেণ্ট ৰানিং কোম্পানী, গভমেণ্টে আপোনাৰ
পইচা ডুবিবলৈ নিদিয়ে, কাৰণ LIC যদি ডুবে, আন এটা কিছুমানে কৈছে যে SBI হয়তো ডুবিব। LIC SBI নিচিনা যদি ইনষ্টিটিউশ্যন ইণ্ডিয়াত ডুবে, তেতিয়াহ'লে আপোনালোকে বেলেগ কথা ভাবিব নালাগে। আপোনালোকে হয়তো ঘৰৰ বাহিৰৰ পৰা ওলাব নোৱাৰিব, আপোনাক ৰাস্তাত ডকাইতি কৰিব, আপোনাৰ ৰাস্তাত চুৰি কৰিব, কাৰণ তেতিয়া ইণ্ডিয়াৰ অৱস্থা হয়তো বহুত বেয়া হ'ব। যদি LICক বেকআপ দিব নোৱাৰে, যদি SBIক বেকআপ দিব নোৱাৰে, ষ্টেট বেংক অফ ইণ্ডিয়াৰ নিচিনা যদি বেংক এটা ডুবি যায়, পইচা জিৰ' হৈ যায়, তেতিয়াহ'লে ইণ্ডিয়াৰ ইকনমি, ইণ্ডিয়াৰ অৱস্থা হয়তো বহুত বেছি বেয়া হ'ব। আপুনি এসাঁজ ভাত খোৱাৰ কথাও হয়তো তেতিয়া চিন্তা কৰিব লাগিব, কেনেকৈ এসাঁজ ভাত আপুনি খাব যদি SBI নাথাকে, LIC নাথাকে। তাৰ মানে মই এইটো কথা কৈছোঁ যে ইণ্ডিয়াৰ অৱস্থা বহুত বেয়া হ'ব, কাৰণ ইণ্ডিয়াত এতিয়া বেকআপ দিব নোৱাৰিহে SBI বা LIC নিচিনা ইনষ্টিটিউশ্যন, যিবোৰ বহুত বছৰৰ পৰা চলি আছে, সেইবোৰ বন্ধ হৈ যাব দিব। যদি আপোনালোকে ভাবিছে যে SBI নাইবা LIC গভৰ্ণমেণ্ট অফ ইণ্ডিয়া বেকআপ দিব নোৱাৰিব আৰু যদি বন্ধ হৈ যায়, আপোনালোকে যদি বিচাৰে কমেণ্ট ছেকশ্যনত জনাওক। নেক্সট কথাটো হ'ল যে LICৰ হোল্ডিং এই আদানী গ্ৰুপত ক'ত কিমান আছে, আমি আগতেও ভিডিঅ' এটা বনাইছোঁ, আকৌ ব্ৰিফলি কৈ গৈছোঁ। 9% আদানী পৰ্টত আছে, 3.7% আদানী ট্ৰান্সমিশ্যনত, 1.3% আদানী গ্ৰীণত, 6% আদানী টোটেল গেছত আৰু 6.33% অম্বুজা চিমেণ্ট, এটা ছাবচিডাৰী কোম্পানী হয়। চ' নেক্সট 6.41% ACC কোম্পানী, যিটো ACC চিমেণ্ট তাত আছে। গতিকে এইটো লেটেষ্ট ডিচেম্বৰ ডাটা মই কৈছোঁ আপোনালোকক, ডিচেম্বৰ কোৱাৰ্টাৰত যিটো ডাটা ৰিলিজ কৰিছে, এই ডাটা মতে LICৰ এইখিনি এক্সপ্ল'জাৰ এইকেইটা কোম্পানীত আছে। গতিকে টোটেল এই যদি আমি চাওঁ, তেতিয়াহ'লে অলৰেডি কৈছোঁ 27, নেক্সট আপুনি গম পাব 27 কৰোৰ আছে SBIৰ, আৰু LICৰ অলৰেডি কৈছোঁৱে 35 কৰোৰ। গতিকে SBIত 27 কৰোৰ LICৰ ধাৰ আছে, আৰু এই ধাৰৰো কিন্তু আদানী গ্ৰুপে বহুতখিনি সম্পত্তি বুলি কৈছোঁ, বহুতখিনি, যিহেতু আপোনালোকে লোন ল'লে মৰ্টগেজ দিব লাগে, ঠিক তেনেকৈ আদানী গ্ৰুপৰো বহুত এছেট লোন লওঁতে SBIক দিয়ে আছে। যদি সেইখিনিও বাদ দিওঁ, তেতিয়াহ'লেও SBIত 0.88% টোটেল বুকছ ভেলুৰ আদানী গ্ৰুপক ধাৰ দিয়ে আছে। গতিকে যদিও আপুনি যদি ভাবে যে 0.9% বুলিয়ে ভাবক, 0.9% যদি ডুবিও যায় SBIৰ নিচিনা এটা কোম্পানীৰ, তেতিয়াহ'লে হয়তো SBI 1 ইয়াৰত যিমানখিনি প্ৰফিট কৰে, 1 ইয়াৰ হয়তো বেক যোৱা বুলি আপোনালোকে ধৰি ল'ব, যে SBI 1 ইয়াৰ একো বিজনেছ কৰা নাই, নেক্সট ইয়াৰ আকৌ নতুনকৈ ষ্টাৰ্ট কৰিছে। আৰু ঠিক তেনেকৈ নিশ্চয় গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আগতো বহুত ফ্ৰড হৈছে বহুত বেংকতেই, সেইবোৰত আপোনালোকে দেখিছে, বেংক অফ ইণ্ডিয়া বা আন বেংকত। চ' সেই বেংকবোৰত অলৰেডি গভৰ্ণমেণ্টে ছাপোৰ্ট দিছে। আগতেও কৈছোঁ সেইকাৰণে যে যিবোৰ PSU বেংক, সেইবোৰত আপোনালোকে ষ্টক মাৰ্কেটত ডাইৰেক্ট ইনভেষ্ট কৰিলে লছ হ'ব পাৰে বা প্ৰফিট ইমান নাপাব পাৰে। আৰু ইয়াৰ মেইন কাৰণবোৰে এনেকুৱা যে SBI বা আন PSU বেংকবোৰত যেতিয়া লছৰ সন্মুখীন হয়, গভৰ্ণমেণ্টে ছাপোৰ্ট দিয়ে, গভৰ্ণমেণ্টে তাত পইচা দিয়ে, আৰু তাৰ ফলত এইবোৰ কোম্পানীৰ প্ৰফিট ইমান বেছি নহয়, মাজে মাজে এনেকুৱা ফ্ৰড হৈয়ে থাকে। গতিকে SBI বা LIC যদি অৱস্থা বেয়াও হয়, গভৰ্ণমেণ্টে নিশ্চয় ছাপোৰ্ট দিব, আৰু আপোনালোকে সেইটো বিলিভ ৰাখক, এনেকুৱা কোম্পানী ইণ্ডিয়াৰ নিচিনা এখন কাণ্ট্ৰিত কেতিয়াও ডুবিব দিয়া নহয়। আমি এতিয়া ষ্টক মাৰ্কেটৰ কথা ক'ব আহিছোঁ। SBI বা LICৰ আমি যদি ফাণ্ডামেণ্টেল চাওঁ, LIC ফাণ্ডামেণ্টেল চালে আমি গম পাম 378,931 কৰোৰ এটা মাৰ্কেট কেপৰ কোম্পানী, আৰু ৰিটাৰ্ণ অন ইকুইটি 45%, P ৰেচিঅ' 19 আৰু ইণ্ডাষ্ট্ৰি P 12। গতিকে ডিছকাউণ্টতে আছে, যদিও LICত আমি অলৰেডি আগতে কৈছোঁ যে লং টাৰ্ম ইনভেষ্টমেণ্ট কৰিলে হয়তো আপোনালোকে বহুত বেছি প্ৰফিট নাপাব, কাৰণ এটা গভৰ্ণমেণ্ট ৰানিং ইনষ্টিটিউশ্যন। গতিকে আপোনালোকে তাতকৈ প্ৰাইভেট কিছুমান কোম্পানীত ইনভেষ্ট কৰাটো উচিত। যদি LICৰ আমি যেতিয়াৰ পৰা ষ্টক মাৰ্কেটত আহিছে তেতিয়াৰ পৰা চাওঁ, তেতিয়াহ'লে এতিয়ালৈকে ইনভেষ্টৰে 31% মাইনাছ ৰিটাৰ্ণ পাইছে। গতিকে কোনোৱে
হয়তো ইয়াত প্ৰফিট পাবলৈ সক্ষম হোৱা নাই। কেতিয়ালৈকে প্ৰফিট পাব সেইটো আমি অহা টাইমত নিশ্চয় গম পাম। ঠিক তেনেকৈ SBI যদি আমি চাওঁ তেতিয়াহ'লে SBI প্ৰফিট ইয়াৰলি প্ৰফিট 35,374 crore 2022 প্ৰফিট হৈছে। অলৰেডি কৈছোঁ যে এইখিনি প্ৰফিটো যদি আপোনালোকে মাইনাছ কৰে তেতিয়াহ'লে টোটেল যিটো ধাৰ তাতকৈ হয়তো কমেই হ'ব বা সমান হ'ব। গতিকে আপোনালোকে ইমান টেনশ্যন ল'বলগীয়া নহয় যে SBI অকল আদানী গ্ৰুপতে পইচা দিয়া নাই, SBI আৰু বহুত ইনকাম আছে। ঠিক তেনেকৈ যদি আমি এতিয়া টোটেল আপোনালোকক এই ভিডিঅ'টোৰ মেইন কথাটো ক'বলৈ যাওঁ তেতিয়াহ'লে আপোনালোকৰ পইচা যিসকলে SBIত ৰেকাৰিং কৰিছে বা SBIত RD থৈছে বা LICত ইঞ্চুৰেঞ্চ কৰিছে তেখেতসকলৰ পইচা ছেভ। গতিকে আপোনালোকে নিউজ চেনেলবোৰত কোৱা কথা ইমান বিলিভ কৰি পেনিক চিটুৱেশ্যন ক্ৰিয়েট নকৰিব। আপোনালোকে থোৱা পইচা আপোনালোকে সময়ত নিশ্চয় ৰিটাৰ্ণ পাব। আজিও যদি আপুনি SBIত যায় তেতিয়াহ'লে আপুনি থোৱা পইচা আপুনি কাইলৈ একাউণ্টৰ পৰা উইথড্ৰ কৰিব পাৰিব, তেখেতসকলে নিশ্চয় দিব। তেখেতসকলৰ যিকোনো সম্পত্তি চেল কৰিব লাগিলেও কিন্তু আপোনাৰ পইচা ৰিটাৰ্ণ দিবই, বা গভৰ্ণমেণ্টে যিকোনো সম্পত্তি চেল কৰিলেও SBI বা LICক ডুবিবলৈ নিদিয়ে। এইটো সঁচা কথা। ধন্যবাদ।